নমস্কাৰ মোৰ মৰমৰ বন্ধুসকল। আজি আপোনালোকক এটা বিশেষ ডিছ বনাবলৈ শিকাম। মানে মই নিজে খাম আৰু আপোনালোকক খালি বনাই দেখুৱাম। বাটাৰ চিকেন আপোনালোকে চাই থাকিব আৰু কেনেকুৱা লাগিছে ক'ব। বৰ ধুনীয়া এটা ৰেচিপি দেখাম দেই দৰ্শকসকল। নমস্কাৰ বন্ধুসকল, এইখিনি 1 কিলো চিকেন হয়। প্ৰথমতে ভালকৈ আমি ধুই মেলি ইয়াত ৰেডি কৰি ল'লোঁ। ইয়াত আমি এতিয়া ধৰিছোঁ মোৰ ৰিফাইন তেল। তাৰপৰা মানে নিজৰ মানে যিটো হিচাপ মতে আৰু 1.5 চামুচমান নিমখ ঢালি দিব। তাৰপাছত ইয়াত হালধিও ঢালিব লাগিব। হালধিও 1.5 চামুচমান হালধি ঢালিব। তাৰপাছত লাল মিৰ্চি পাউডাৰ মানে কাশ্মীৰী যোনটো মিৰ্চ হয়, কাশ্মীৰী মিৰ্চটো ঢালি দিব। মানে এটা অলপ কালাৰিংটো বৰ ধুনীয়া আহে। দৰ্শকসকল, ইয়াত 2 চামুচ আদা নহৰু পেষ্ট আপোনালোকে মিক্স কৰি ল'ব। এইটো পেকেটতো পায়, আপোনালোকে নিজেও মানে পিচি ল'ব পাৰে। আৰু ইয়াত অলপ দৈও ঢালিব লাগিব। 50 গ্ৰামমান দৈ ঢালি ল'ব ইয়াত ভালকৈ। তাৰপৰা এইখিনি ধুনীয়াকৈ মঠি ল'ব। আৰু কস্তুৰী মেথি অলপ ল'ব। কস্তুৰী মেথি ৰ'ষ্টেড কৰি পিনি ইয়াৰ ওপৰত ধুনীয়াকৈ ঢালি দিব। আৰু এইটো কস্তুৰী মেথি ঢালিলে ইয়াত অলপ ধুনীয়া চেণ্ট এটা আহে। আৰু এনেকৈ ধুনীয়াকৈ মিক্স কৰি ল'ব। মই এতিয়া চামুচে মিক্স কৰিছোঁ, আপোনালোকে হাতেৰেও মিক্স কৰি ল'ব পাৰে। ধুনীয়াকৈ দৰ্শক, এনেকৈ পূৰা চব বস্তু দি মিক্সিং কৰাৰ পাছত এইটো মেৰিনেট কৰি পিনি তাৰপিছত এইটো আধা ঘণ্টামান ফ্ৰিজত ভৰাই থৈ দিব। বন্ধুসকল, এইভাগে 4টামান পিঁয়াজ কাটি ল'ব। তাৰপাছত বিলাহী 2টা আৰু কাজু 10টামান ল'ব আৰু কেঁচা জলকীয়া 2টা আৰু আদা নহৰুটো পেষ্টটো অলপ দিয়ে, তথাপিও আদা অকণমান ল'ব। তাৰপৰা নহৰু 20 ফুটামান ল'ব, 15-20 ফুটামান। ধৰ এইভাগে পূৰাটো বস্তুটো ৰেডি কৰি ল'ব। এতিয়া এনেকৈ মানে আপুনি কেৰাহীখনত অলপ গৰম হ'বলৈ দিব। গৰম হোৱাৰ পাছত ইয়াত ঢালিব আপুনি ৰিফাইন তেল। বেছি নাঢালিব, 2 চামুচমান ৰিফাইন তেল ঢালিব। তাৰপাছত যোনটো আমি কাটি থৈছিলোঁ পিঁয়াজটো ঢালিব। তাৰপিছত এনেকৈ আদা নহৰু এতিয়া ইয়াৰ লগতে বিলাহী যে কাটি থৈছিলোঁ, সেই বিলাহীকেইটাও আৰু কাজুকেইটা দি পিনি একেবাৰে পূৰা ৰঙাকৈ ভাজিব নালাগে, মানে অলপ আৰু এটা কেঁচা হৈ থোৱা আছে, কেঁচা হৈ থকালৈকে ভাজি থাকিব। কেঁচাই ৰাখিব, তাৰমানে ভাজি থাকিব। দৰ্শকসকল, এইখিনি এতিয়া আমাৰ যিখিনি তেলত ঢালিছিলোঁ মানে অলপ কেঁচা ভাৱটো অকণমান গ'ল আৰু। এতিয়া এইখিনি নমাই দিব লাগিব। নমাই পিনি আমি মিক্সিত দিব লাগিব। ঠাণ্ডা হোৱাৰ পাছত এইখিনি এতিয়া হৈ গ'ল আৰু। এতিয়াতো দৰ্শকসকল, এতিয়া তেলত দিবৰ কাৰণে এই 3টা বস্তু আপোনালোকে গোটাই ল'ব। 2টা জলকীয়া আৰু 1 চামুচমান গোটা জিৰা আৰু এইভাগে 3টা তেজপাত এইটো লৈ ল'ব। এইটো আমি তেলত দিব লাগিব।
দৰ্শকসকল আমি যে এইভাগে ফ্ৰাই কৰি ৰাখিছিলোঁ যে এইখিনি এতিয়া ঠাণ্ডা হৈ গ'ল। ঠাণ্ডা হোৱাৰ পাছত এতিয়া আমি এইখিনি মিক্সিত ভৰাই লওঁ। দৰ্শকসকল এইখিনি আমি যোনখিনি মিক্সিত বনাইছিলোঁ পেষ্টখিনি এইভাগে পিচি পিনি এইভাগে উলিয়াই ল'লোঁ। তাৰপাছত এইভাগে আকৌ আপুনি কেৰাহীত মিঠাতেল ঢালক। গৰম কেৰাহীখন গৰম কৰি আপুনি কমচে কম 4 চামুচমান মিঠাতেল। এতিয়া আমি বাটাৰ চিকেন যেতিয়া বনাইছোঁ বাটাৰটো দিবই লাগিব 2 চামুচমান। এইভাগে অলপ তেলৰ লগত পূৰা মিক্স কৰি লওক। এইভাগে এতিয়া আপুনি বাটাৰখিনি ফেনটো যাবলৈ দিব। তাৰপৰা 2টা শুকান জলকীয়া, তাৰপৰা আমি যোনখিনি থৈ দিছিলোঁ গোটা জিৰা 1 চামুচ ৰাখিছিলোঁ এইকেইটা মিক্স কৰি ল'ব। খুব ৰঙা হ'বলৈ দিব। তাৰপিছত আমি মেৰিনেট কৰি থৈছিলোঁ যে চিকেনখিনি এইখিনি ভাজি দিব। ভালকৈ একদম পূৰা লৰাই দিব। মানে বাটাৰখিনিৰ লগত পূৰা তাত মিলাই পিনি এতিয়া জুইখিনি অলপ ল' ফ্লেম কৰি ল'ব। ল' ফ্লেম কৰি ইয়াত ঢাকনা লগাই দিব। এতিয়া চিকেনে যেতিয়া গাৰ পানীটো যেতিয়ালৈকে নেৰে তেতিয়ালৈকে ইয়াতো ল' ফ্লেমতে থাকিবলৈ দিব অলপ দেৰি। 5 মিনিটমান হোৱাৰ পাছত আপোনালোকে এইখন ঢাকনাখন আঁতৰাই অলপ চাব। এনেকুৱা ধৰণৰ হয়, অলপ পানীটো এৰি দিয়ে। আপোনালোকে অলপ লৰাই দিব। আকৌ ঢাকনা লগাই থৈ দিব। দৰ্শকসকল 10 মিনিটমানৰ পাছত আকৌ এবাৰ চাব। পানীটো এৰিছে। পানীটো অলপ শুকাব লাগিব। পানী যেতিয়ালৈকে নুশুকায় তেতিয়ালৈকে ইয়াতো ল' ফ্লেমত চলাই ৰাখিব। দৰ্শকসকল মাংস গোটেই গাৰ পানীখিনি পূৰা শুকাই গ'ল আৰু গোটেই মানে মাংসখিনিও সিজি গ'ল পূৰা। এতিয়া আমি সেইখিনি যে পেষ্ট কাজু পিঁয়াজ আৰু এইবিলাক নহৰু পিঁয়াজ পেষ্টখিনি বনাই ৰাখিছিলোঁ আৰু সেইখিনি পূৰা ইয়াত আপুনি দি দিব। এতিয়া পূৰা এনেকৈ ভালকৈ মিক্স কৰি গোটেই এটা বাটাৰ চিকেন ৰেচিপিটো মানে 70% হৈছেগৈ আৰু 30% সময় বাকী আছে আৰু যে এইভাগে ঢাকনা লগাই দিয়ক। সেই ফ্লেমটোতো একে ল' ফ্লেমে ৰাখক। তাৰপৰা অলপ দেৰি ৱেইট কৰক। দৰ্শকসকল এই 5 মিনিটমান হৈ গ'ল আৰু এতিয়া খোৱাৰ পাছত ঢাকনাখন আঁতৰাই চাব। এতিয়া এইখিনি হৈছেগৈ আৰু ইয়াত আৰু বেলেগ হ'ল আকৌ চিকেন মছলা মানে 2-3 চামুচমান। দৰ্শকসকল ইয়াত এটা কথা ধ্যান ৰাখিব, কাৰণ ইয়াত কাজু পেষ্ট দিয়া আছে নহয়। কাজুটো পটককৈ লাগি যায় কেৰাহীত, সেইকাৰণে মাজে মাজে চাই থাকিব লাগে আৰু অলপ পানী অকণমান দি পিনি আকৌ ভালকৈ তেনেকৈ লৰাই দিব। নহ'লে কাজুটো লাগি যায়, নহয় দেৰি গ'লে আকৌ সোৱাদটো অলপ ভাল নহ'ব। দৰ্শকসকল মানে এইটো চিকেনটোতো হৈ গৈছে আৰু ইয়াত এতিয়া আমি গৰম পানী দিব লাগিব। গৰম পানী দিয়াৰ আগতে ইয়াত আমি
1 চামুচমান এই একদম মানে খাৰা গৰম মছলাটো নহ'লে পিচি ল'ব পিচা গৰম মছলাও হ'ব পাৰে গুড়ি মছলা নহ'লে খাৰা মছলা পেকেটটো তাৰ 1-1.5 চামুচ দি দিব আৰু এতিয়া আমি ইয়াত গৰম পানী দি দিব লাগিব ভালকৈ এতিয়া লৰাই দিব কিন্তু হৈ গৈছে আৰু এক প্ৰকাৰৰ কালাৰটো দেখিছে নাই বহুত ধুনীয়া হৈছে খাবলৈ মন গৈছেনে পানীটো আপোনালোকে যেনেকুৱা আৰু দিবলৈ মানে যিমান পৰিমাণে খায় সেই হিচাপত আৰু এই তাৰমানে কাজুটো দিয়া থাকে যে সেইকাৰণে অলপ লাগি যোৱা চান্স থাকে আৰু আগতেতো 2 চামুচ ইয়াত বাটাৰ দিয়া আছিলে কিন্তু আৰু অলপ বাটাৰ দিব লাগিব ইয়াত আৰু মানে এই 1.5 চামুচ মানে মান 2 চামুচ মানে দিব আৰু খৰটোৱে একদম কালাৰটো বৰ ধুনীয়া কৰে কালাৰ আহি গৈছে দেখোন ইয়াত অলপ ৰেড চিলি পাউডাৰ অলপ দি দিব নিদিলেও হয় বাৰু যদি কালাৰ আনিবলৈ মন থাকে তেতিয়া দিব পাৰে ঢাকনা লগাই দিব অলপ দেৰি বেছি দেৰি নালাগে হ'লেই আৰু নমস্কাৰ বন্ধুসকল আমাৰ এতিয়া মানে বাটাৰ চিকেন বনোৱা হৈ গ'ল আৰু এয়া পূৰা ৰেডি দেখিছেনে পূৰা ৰেডি হৈ গ'ল আৰু এতিয়া দেই আৰু মই আপোনালোকক বুজাই আছোঁ কিন্তু কেনেকৈ বনায় কি কথা কিন্তু মেইন বনোৱা মানুহগৰাকী মই এতিয়া দেখাইছোঁ আকৌ দেই সেইদিনা আপোনালোক দেখাইছিলোঁ আকৌ চাওক বাৰু কৈ দিয়া নমস্কাৰ গা বেয়া বোলে সেইকাৰণে পূৰা হাইনেক চাইনেক লৈ আছে এতিয়া আমি খাওঁ দেই দৰ্শকসকল আপোনালোকে বনাব ভিডিঅ'টো চাই পূৰা তাত বৰ্ণনা কৰা আছে পূৰা ধুনীয়া লাগে খাই এতিয়া ঠিক আছে বাই